লেখা মেলাৰ প্ৰতি আগ্ৰহটো সেই সৰুকালতে সেইটো বীজ মোৰ অংকুৰিত হৈছিল। বিশেষকৈ মই শিশু আলোচনীতেই লিখা মেলা কৰোঁ, গতিকে অসমৰ প্ৰায়খিনি শিশু আলোচনীতেই মোৰ লিখা মেলা প্ৰকাশ হয়। সৰু ল'ৰা ছোৱালীৰ কাৰণে কেতিয়াবা সাধু লিখোঁ আৰু বিভিন্ন কাকত আলোচনী দুই এটা প্ৰবন্ধ লিখিছোঁ, কিন্তু কবিতাৰ তুলনাত সেয়া নগণ্য। মোৰ বৰ্তমানলৈকে 9খনমান কিতাপ প্ৰকাশ হৈছে। ছবি অঁকাৰ আনুষ্ঠানিক শিক্ষা নাই, মই নিজে ঘৰতেই শিকা আৰু যিমানখিনি কৰিছিলোঁ ঘৰত মোৰ কোনো গুৰু নাই। ঘৰত কাঠৰ মূঢ়া যদি ক'ৰবাত পাওঁ, বাঁহৰ মূঢ়া যদি ক'ৰবাত পাওঁ, তাৰ লৈ মই হাতুৰি বটালি কিছু গোটাই লৈছিলোঁ আৰু তাৰে এইবিলাক বস্তু মই তৈয়াৰ কৰোঁ। মোৰ কাৰ্টুন 1995 চনৰ পৰাহে মই কাৰ্টুনৰ লগত জড়িত, মানে 1995 চনত অবিকল নামৰ এখন কাৰ্টুন আৰু হাস্য ব্যংগৰ আলোচনী মানে প্ৰকাশ হৈছিলে। সেই আলোচনীখনত মই প্ৰথম কাৰ্টুন দেখিছিলোঁ আৰু তেতিয়াৰ পৰাই মই ভাবিছিলোঁ যে কাৰ্টুন হয়তো ময়ো আঁকিব পাৰিম। তেতিয়া মই পৰীক্ষামূলকভাৱে এটা কাৰ্টুন আঁকি পেলাই মই অবিকললৈ পঠাইছিলোঁ। সেই প্ৰথম কাৰ্টুনটো কিন্তু পিছৰ মাহত অবিকলত প্ৰকাশ হৈ আহিছিল। লেখা মেলাৰ প্ৰতি আগ্ৰহটো সেই সৰুকালতে সেইটো বীজ মোৰ অংকুৰিত হৈছিল। বিশেষকৈ মই শিশু আলোচনীতেই লিখা মেলা কৰোঁ, গতিকে অসমৰ প্ৰায়খিনি শিশু আলোচনীতেই মোৰ লিখা মেলা প্ৰকাশ হয়। সৰু ল'ৰা ছোৱালীৰ কাৰণে কেতিয়াবা সাধু লিখোঁ আৰু বিভিন্ন কাকত আলোচনী দুই এটা প্ৰবন্ধ লিখিছোঁ, কিন্তু কবিতাৰ তুলনাত সেয়া নগণ্য। মোৰ বৰ্তমানলৈকে 9খনমান কিতাপ প্ৰকাশ হৈছে। ছবি অঁকাৰ আনুষ্ঠানিক শিক্ষা নাই, মই নিজে ঘৰতেই শিকা আৰু যিমানখিনি কৰিছিলোঁ ঘৰত মোৰ কোনো গুৰু নাই। ঘৰত কাঠৰ মূঢ়া যদি ক'ৰবাত পাওঁ, বাঁহৰ মূঢ়া যদি ক'ৰবাত পাওঁ, তাৰ লৈ মই হাতুৰি বটালি কিছু গোটাই লৈছিলোঁ আৰু তাৰে এইবিলাক বস্তু মই তৈয়াৰ কৰোঁ। মোৰ কাৰ্টুন 1995 চনৰ পৰাহে মই কাৰ্টুনৰ লগত জড়িত, মানে 1995 চনত অবিকল নামৰ এখন কাৰ্টুন আৰু হাস্য ব্যংগৰ আলোচনী মানে প্ৰকাশ হৈছিলে। সেই আলোচনীখনত মই প্ৰথম কাৰ্টুন দেখিছিলোঁ আৰু তেতিয়াৰ পৰাই মই ভাবিছিলোঁ যে কাৰ্টুন হয়তো ময়ো আঁকিব পাৰিম। তেতিয়া মই পৰীক্ষামূলকভাৱে এটা কাৰ্টুন আঁকি পেলাই মই অবিকললৈ পঠাইছিলোঁ। সেই প্ৰথম কাৰ্টুনটো কিন্তু পিছৰ মাহত অবিকলত প্ৰকাশ হৈ আহিছিল।